যোৱা 6 ছেপ্টেম্বৰ নিশা অসমীয়া প্ৰতিদিন কাকতৰ ষ্টাফ ৰিপৰ্টাৰ জ্যেষ্ঠ সাংবাদিক অনজিৎ ঠাকুৰীয়া ডাঙৰীয়াই সংবাদ সংগ্ৰহ কৰিবলৈ আহোঁতে কমাৰ্চ কলেজৰ সন্মুখত ফেট জু নামৰ ৰেষ্টুৰেণ্টখনত যি অগ্নিকাণ্ড সংঘটিত হৈছিলে সেই অগ্নিকাণ্ডৰ খবৰ সংগ্ৰহ কৰিবলৈ আহোঁতে এটা দুৰ্বৃত্তৰ দলে যিদৰে শাৰীৰিক ধৰণে আক্ৰমণ কৰিলে এই কথাটোত আমি অতিশয় গৰিহণা প্ৰকাশ কৰিছোঁ আৰু আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত কেনেকৈ আচলতে দুৰ্বৃত্তৰ দলে এগৰাকী জ্যেষ্ঠ অসমৰ সাংবাদিকক আক্ৰমণ কৰিব পাৰিলে আৰু ইয়াৰ দ্বিতীয় কথাটো হৈছে এই ঘটনাটোৱে আচলতে প্ৰমাণ কৰে যে অসমত জনসাধাৰণৰ নিৰাপত্তাজনিত দিশটো ফুকুলা স্বৰূপটো দ্বিতীয় কথাটো হৈছে যে আৰক্ষীৰ সন্মুখত দুৰ্বৃত্তৰ দলটোৱে জ্যেষ্ঠ সাংবাদিক বনজিৎ ঠাকুৰীয়াক আক্ৰমণ কৰাৰ পাছত আৰক্ষীয়ে সেই আক্ৰমণকাৰী তিনিজনক পৰীক্ষিত ভট্টাচাৰ্য নবনীল গোস্বামী আৰু নৰেন্দ্ৰ চন্দ্ৰ বড়ো এই তিনিজন অপৰাধীক খেদি খেদি আক্ৰমণ কৰি নিশায়ে সাংবাদিকগৰাকীৰ সৈতে তিনিওজন অপৰাধীক চানমাৰী থানালৈ লৈ অহাৰ পাছত আৰু সেই নিশায়ে বনজিৎ ঠাকুৰীয়াই চানমাৰী আৰক্ষীক এখন এজাহাৰ দাখিল কৰাৰ পাছত তিনিওজনকে কিন্তু ৰাতিপুৱা অতি ৰহস্যজনকভাৱে পিছদিনা পুৱা জ্যেষ্ঠ আৰক্ষী বিষয়াসকল থানালৈ আহি এই অপৰাধীকেইজনক মুকলি কৰি দিলে তাৰ বিপৰীতে কিন্তু আক্ৰমণৰ বলি হোৱা সাংবাদিক বনজিৎ ঠাকুৰীয়া ডাঙৰীয়াক উভতাই আক্ৰমণ কৰি হতুৱা কেছ ৰেজিষ্টাৰ কৰাই তেখেতকে অপৰাধী সজাই তেখেতক সাংঘাতিক মানসিক ধৰণে হাৰাশাস্তি কৰিলে এই বিষয়ে আজি আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনতা ভৱনত উপস্থিত হৈ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক সুধিব বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি যে কৈ আছিল যে অপৰাধীৰ ক্ষেত্ৰত অসম আৰক্ষী কঠোৰতকৈ কঠোৰ হ'ব লাগে আৰু জনসাধাৰণৰ ক্ষেত্ৰত অন্তৰংগ বন্ধু হ'ব লাগে এই আপোনাৰ শ্লোগান এই আপোনাৰ উক্তিটো সম্পূৰ্ণৰূপে ওলোটাকৈ প্ৰতিপন্ন কৰি অসম আৰক্ষীয়ে এই ধৰণে আচলতে এগৰাকী সাংবাদিকক সে দুখী সজাইছে আৰু সাংবাদিকক আক্ৰমণ কৰা অপৰাধীক থানালৈ মাতি আনি মুকলি কৰি দিছে নিশায় এই ঘটনাটো আমি আপোনাৰ হস্তক্ষেপ বিচাৰিছোঁ এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু আমি ডিজিপি মহন্ত ডাঙৰীয়াক সুধিব বিচাৰিছোঁ এই ঘটনাৰ বিষয়ে প্ৰতিদিন কাকত গোষ্ঠী আপোনাক যোৱাকালি অৱগত কৰাৰ পাছতো আপুনি কথাই কথাই অসম আৰক্ষী সংস্কাৰৰ কথা কয় কিন্তু তাৰ পৰিৱৰ্তে আপুনি অপৰাধীৰ কৰায়ত্ব কৰাৰ ক্ষেত্ৰত গ্ৰেপ্তাৰৰ ক্ষেত্ৰত এই পৰ্যন্ত কিয় কোনো ভূমিকা গ্ৰহণ নকৰি নীৰৱ নিৰ্বৃতৰ ভূমিকা গ্ৰহণ কৰিছে অপৰাধীৰ পক্ষ লোৱা অসম আৰক্ষীক আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপুনি যি সমগ্ৰ অসমতে অপৰাধ কাৰ্যকলাপৰ বিৰুদ্ধে অনৈতিক কাৰ্যকলাপৰ বিৰুদ্ধে চিণ্ডিকেট ড্ৰাগছৰ বিৰুদ্ধে যি সবল ভূমিকা লৈছে ইয়াৰ বিপৰীতে কিন্তু অসম আৰক্ষীয়ে কি ধৰণে অপৰাধীৰ পক্ষ লৈছে সাংবাদিকক ন্যায় প্ৰদানৰ বিপৰীতে অপৰাধীক মুকলি কৰি দিছে অপৰাধীক ৰক্ষণাবেক্ষণ দিছে এই ঘটনাটো আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টিগোচৰ কৰিছোঁ আৰু আজি মেমৰেণ্ডামৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া হস্তক্ষেপ কৰি অনতি বিলম্বে অসমীয়া প্ৰতিদিন কাকতৰ জ্যেষ্ঠ সাংবাদিকেই নহয় অসমৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক বনজিৎ ঠাকুৰীয়াক বনজিৎ ঠাকুৰীয়া ডাঙৰীয়াক আক্ৰমণ কৰা আক্ৰমণকাৰী অতি শীঘ্ৰে গ্ৰেপ্তাৰ আমি দাবী জনাইছোঁ।